보셔도 이 파스타 빌 খুব প্রয়োজন বিল আছিলে এই কারণে আমি এইটো অধিবেশনত পাছ কৰিছো আৰু নেক্সট অধিবেশনত বিল আহিব কিয়নো ইমান 17 বছৰে কোনো এটা এক্ট ইয়াত বনাব পৰা নাই ইয়াৰ কাৰণে সরকারখন ঠিকমতে চলা নাই তো সেই কাৰণে এটা এটাকৈ বিল আমি নেক্সট যিটো সেশন এইবিলাকত আমি পাছ কৰি যাবলৈ বিচাৰিছোঁ আৰু এইবুলি আমি পাঁচটা বিল আমি পাছ কৰিছোঁ বিশেষভাৱে দুই দিনৰ যিটো কাৰ্যসূচী আমাৰ আজি সমাপ্ত হ'ল ভাল এটা সেশন হৈ গ'ল ইয়াত আমাৰ ইয়ামসকলেও নিজৰ নিজৰ মিছন আৰু ভিজন ইয়াৰ ডকুমেণ্টবিলাক ছাবমিট কৰিছে অপজিশ্যনেও ইয়াত নিজৰ ৰোলটো তেখেতসকলে গ্ৰহণ কৰিছে এইকাৰণে আমি অপজিশ্যনকো ধন্যবাদ জনাইছোঁ আৰু অনাগত দিনত আমি একেলগে মিলি ভাল এটা কাম কৰিব পাৰিম বি টি আৰ অঞ্চলখন নেক্সট লেভেলত আমি উন্নয়নটো লৈ যাব পাৰিম বুলি আমি আশা কৰিছোঁ যিসকলে আলোচনা শুনিছে যে 2008 তদন্ত বিচাৰিছে চব মানুহৰ যিটো জীৱন আৰু নিৰাপত্তা সেইটো চৰকাৰে দিব লাগিব এইটো যি ফৰ্মৰে চৰকাৰ নহওক কিয় আজি আমি জানো যে ভাৰত চৰকাৰে ভাৰতৰ চাৰিসীমাৰ ভিতৰত যিমানখিনি নাগৰিক আছে ভাৰতীয় নাগৰিক আৰু ভাৰতীয় অকল নহয় ভাৰতত যদি কোনোবা আলহী খাবলৈ আহিছে কোনোবা ফৰেনাৰ যদি আহিছে তারও সিকিউরিটিটো ভারত সরকারে দায়িত্ব লয় আর সরকারের আমার চারিসীমার ভিতর সকল নাগরিকর দায়িত্ব লয় আছে যদিও আমি কাউন্সিল আমার কাউন্সিলর অন্তর্গত যিমানখিনি পপুলেশন আছে এই পপুলেশনখিনি বিভিন্ন জাতি জনগোষ্ঠী ধর্মর লোকসকলের কিবা অসুবিধা হয়েছে কিবা সুবিধা হয়েছে কিবা সমস্যা হয়েছে এইবিলাক আমি চর্চা করব লাগিব আর সেই কারণে এতিয়ালৈকে আমাৰ বি টি আৰ অঞ্চলত যিটো অস্ত্ৰ উদ্ধাৰ হৈ আছে এইটো আমাৰ কাৰণে খুব ডাঙৰ কনচাৰ্ণ আমাৰ সুৰক্ষা বল যিটো আছে ছিকিউৰিটি ফৰ্চেছে পুলিচে আৰ্মছবিলাক ৰিকভাৰ কৰি আছে কিন্তু আৰ্মছটো পাই থাকে তো সেইকাৰণে আজি আমাৰ চৰকাৰ হিচাপে আমাৰ কনচাৰ্ণটো ব্যক্ত কৰিছোঁ আৰু অনাগত দিনত যদি এই অঞ্চলত ৰাইজে নিৰাপত্তাৰে বসবাস কৰিব পাৰে এনেকুৱা এটা পৰিৱেশ কৰিব লাগিলে যিখিনিয়ে আজিলৈকে ভুল কৰিছে অস্ত্ৰ ল'বলৈ সাহস কৰিছে ইয়াৰ ওপৰত ল' অফ দ্য লেণ্ড যিটো আছে দেশৰ আইনে অলপ কাম কৰিব লাগিব সেইকাৰণে আমাৰ কনচাৰ্ণটো আগত ৰাখি আমি যিখিনি কিলিং হৈছে ইয়াত আমি চি বি আই ইনকোৱাৰী বিচাৰিছোঁ যিখিনি কৰাপশ্যন হৈছে ইয়াৰ ওপৰত চি আই ডি ইনকোৱাৰী বিচাৰিছোঁ আৰু কিছুমান ইনকোৱাৰী আমাৰ নিজাববীয়াকৈ আমাৰ ডিপাৰ্টমেণ্টেল ইনকোৱাৰীবিলাক চলি আছে আমি থূলমূলকৈ আমি ভাবিছোঁ কি কম দিনৰ ভিতৰতে আমাৰ বি টি আৰ অঞ্চলত ভাল এটা শাসন আমি গঢ়ি তুলিব লাগে চহৰৰ ফ্ৰেণ্ডলি পিপুলছ ফ্ৰেণ্ডলি এটা এডমিনিষ্ট্ৰেশ্যন ইয়াত লাগে কৰাপশ্যন ফ্ৰী এটা এডমিনিষ্ট্ৰেশ্যন লাগে ইফেক্টিভ এটা গভৰ্ণেন্স লাগে আৰু আমাৰ এই অঞ্চলৰ ৰাইজ যাতে আমি আগুৱাই লৈ যাব পাৰোঁ এই কথাখিনি আমি বিচাৰি পেলাই এই ইনকোৱাৰীখিনি দিছোঁ আৰু ইয়াৰ লগতে মই আজি ভিজন ডকুমেণ্ট এজ এ চিফ এক্সিকিউটিভ মেম্বাৰ ময়ো ইয়াত প্লেচ কৰিছোঁ আৰু তাত আজিৰ তাৰিখত ইজ অফ লিভিং মানুহে সহজকৈ কেনেকৈ জীয়াই থাকিব পাৰে ইয়াত আমাৰ টেকন'লজি কেনেকৈ ব্যৱহাৰ কৰিম ইয়াত আমাৰ ডিজিটাইজেশ্যনটো আমি কেনেকৈ কৰিম ইয়াত আমাৰ ছ'চিঅ' ইকনমিক ডেভেলপমেণ্টটো কেনেকৈ কৰিম ইয়াত আমাৰ এডুকেশ্যন এণ্ড এগ্ৰিকালচাৰ ডেভেলপমেণ্টটো কেনেকৈ কৰিম ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন কেনেকৈ কৰিম এই গোটেই কথাটো লৈ পেলাই আমি আজি ভিজন ডকুমেণ্ট ইয়াতে প্লেচ কৰিছোঁ আৰু এই ভিজন ডকুমেণ্টত যিখিনি কথা মেনশ্যন কৰিছোঁ ইয়াত 75% বেছি অলৰেডি পাইপলাইনত আছে বহুত দেশ বিদেশৰ আজি অনুষ্ঠান প্ৰতিষ্ঠানে আমাক সহায় কৰিবলৈ আগবাঢ়ি আহিছে আৰু সেই গোটেই কথাটো নিৰ্ভৰ কৰিব আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ওপৰত তেখেতসকলে আমাক অনাগত দিনত যিখিনি ব্লেছিংছ দিব যিখিনি মৰম কৰিব ইয়াৰ ওপৰত বেছ কৰি আমাৰ উন্নয়নটো আমি ক্ষিপ্ৰতাৰে আগুৱাই লৈ যাব পাৰিম ৰেলৱে কোচিং বেংগলত নিব বুলি এটা পক্ষ খুব জোৰ দিছে বেংগলত বিচাৰিছে কি নাই বি টি আৰটোতো বি টি আৰতে হ'ব ইয়াত বেংগলত নিব বিচাৰিলে এইটো নহ'ব ইতিমধ্যে আমি দুটা তিনিটা প্ৰায় 10টা ঠাইত মাটি বিচাৰিছোঁ বা আমি চাই আছোঁ আৰু ইতিমধ্যে সোনকালে ইয়াৰ হ'ব মাটিটো আমি ঠিক কৰি দিব পাৰিম ৰেল কোচ ফেক্টৰীৰ কাৰণে আৰু আপোনালোকক জানিবলৈ পাই মই সুখী হ'ম কি আমাৰ বি টি আৰ অঞ্চলৰ যিটো আমাৰ কাজলগাঁও আমাৰ চিৰাং ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰ ইয়াৰ 10 কিলোমিটাৰ ৰেডিয়াছৰ ভিতৰত অতি শীঘ্ৰে এটা কমাৰ্চিয়েল হাব হ'বলৈ গৈ আছে এতিয়া মানে যিটো আছে বি আৰ পি এলৰ যিটো কেপাচিটি সেইটো বাঢ়াই দিয়া হ'ল বহুত দাবী দাৱা কৰাৰ পিছত
ইয়ার লগতে তার এটা এইচপিসিএলর এটা ডাঙর এটা রিজার্ভার হব যত নাকি পেট্রোল আর ডিজেল দুইটা মানে ইয়াত অয়েল মানে ইয়ার ডিস্ট্রিবিউট হব গ্যাসের কারণে ডাঙর এটা বটলিং প্লান্ট হব আর এই মানে রৌমারী অঞ্চলতে এটা ডাঙর সুপার স্পেশালিটি যেটা আমার আছে কি ইন্ডাস্ট্রিয়াল স্টেট হবলে গৈ আছে ইয়ার ওসরতে আমি আকো এটা টাউনশিপ উত্তর সাইডত মানে বনাবলে গৈ আছো সো ইয়াত অলরেডি এগ্রো ফরেস্ট্রি এন্ড ইকোলজি একটা রিসার্চ সেন্টার এটা বনা হল এই গোটেই কথাটা সাবলে গেলে অতি শীঘ্রে ইয়াত একটা ডাঙর একটা চিরাং জেলার বিশেষক আমার সদরখি একটা ইন্ডাস্ট্রিয়াল হাব হবলে গৈ আছে অপজিশনের রোলটো আমি ধন্যবাদ দিব লাগিব ইমান দিনে আহা নাছিলে প্রায় চারিটা কাউন্সিল হয়ে গেল আহা নাছিলে এটা আহিছে তেখেত সকলে এই ভাল কথা আহিব লাগে ইয়াত আলোচনা করিব লাগে প্রশ্ন উত্থাপন করিব লাগে গণতন্ত্রত রুলিং আর অপজিশন দুইটারে ইম্পর্টেন্স আছে মহত্ব আছে খালি এই কথাটো কনস্ট্রাকটিভ লাইনত যাব লাগে ডেস্ট্রাকটিভ লাইনত যাব নালাগে সবে ভালকে আলোচনা করে বিষয়বস্তুর উপর একটা সিদ্ধান্ত লোক পারে ভাল হয় গতি সকল আহাটি আমার কারণে আমি প্রশংসা করেছো ধন্যবাদ জানাইছো অনাগত দিনত আসব বলে আশা করছো বি আর পি এল আর এন টি পি সি দুইটারও যে নমেনক্লেচার এই চেঞ্জ করার কারণে আমি মুখ করি এই অল্প সেন্টিমেন্টাল ইস্যু হয় তথাপিও যেহেতু বিটিআরর অন্তর্গত এই দুটা ইন্ডাস্ট্রি আছে তো সেই কারণে দুটার নেমেনক্লেচারটা চেঞ্জ করার কারণে আমি মুভ করি স্পেশাল ট্রেডর কারণে প্রপোজাল অলরেডি আমি অসম সরকারও চেষ্টা করে আছে কি যিনি টিচার লাগে অ্যাপয়েন্টমেন্ট পাব লাগে দিব লাগে বহুতখিনি প্রক্রিয়া কিন্তু আপনাদের জানে শিক্ষা বিভাগত সবচেয়ে সমস্যা আছে যদি শিক্ষা বিভাগত তো তথাপিও ইয়ার মাজেরে আমি স্পেশাল টেট পাতিবলৈ বিচাৰি আছো এটা টেট ইতিমধ্যে হৈ গ'ল আগরখিনি টেট পাছ করা আমার আছে ইহতক আমি অ্যাপয়েন্টমেন্ট দিব বিচাৰিছো এটা ইন্টারভিউ লৈ পেলাই আর এই প্রসেসটা চলি থাকা সময়তে সি টেট বিলাকে এটা হাইকোর্টের কেস দিলে কিন্তু সেই নিষ্পত্তি হবলৈ গৈ আছে গতি মই আশা